কি হল, কাম হব, ই নিশ্চয় জাহামালার কাম হব। মই আজি ইয়াক স্কুলত যাই হলেও দিম, দিমেই দিম। মানুহৰ 35টা দাঁত থাকে নেকি? তোৰ যাব তিনিটা, তোৰ 32টা। আজি ক্লাছ নকৰো হা। আচ্ছা, কোনোবাই গীত গাব জানেনে তোমালোক? গোৱা, কি গান গোৱা? বাহ, হব হব, বহা বহা। তাংফাং, তুমি গীত গাব জানা জানা? হব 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 হব। আৰু তোমালোক নাজানা? জাহামালা, তুমি গীত গাব জানা নাই? বাছ বাছ, হব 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 হব। আজি হব দে, ক্লাছ ক্লাছ নকৰো আৰু, যা আজি যা যা। জাহামালা ৰূপ, তোৰ লগত কথা আছে। অ', তুই মোৰ চাইকেলত পামচাৰ দিছিল ন, কাণত ধৰ, উঠাব কৰ। এক, দুই, তিনি, চাৰি, পাঁচ, আৰে ঐ।